নমস্কাৰ, ক্লাছ ইলেভেন এইচ এছ ফাৰ্ষ্ট ইয়েৰ অসমীয়াৰ এটা কবিতা আছিলে বনকুৱৰী, চন্দ্ৰকুমাৰ আগৰৱালাৰ এইটো কবিতা হয়, তেখেতৰ প্ৰথম এইটো অসমীয়া ৰোমান্টিক কবিতা চন্দ্ৰকুমাৰ আগৰৱালাই লিখিছিলে বনকুৱৰী। মই কবি পৰিচয়ত নেযাওঁ, কবি পৰিচয়ৰ বিষয়ে আমি এক্সট্ৰা ভিডিঅ' দিম যদি তোমালোকক প্ৰয়োজন হয়। এতিয়া আমি কবিতাটোৰ মূল ভাৱটো অলপমান আলোচনা কৰিম আৰু কবিতাটো অলপমান পঢ়িম যে কি কৈছে বা কোনটো পৰিস্থিতিত তেওঁ এই কবিতাটো লিখিছে আৰু তেওঁ যে এটা তেওঁ যিটো মনৰ ভাৱ তেওঁ কবিতাৰ আকাৰে প্ৰকাশ কৰিছে, গতিকে সেই সময়খিনি বা সেই মুহূৰ্তখিনি তোমালোকে মনত উপলব্ধি কৰিব লাগিব। এটা কবিতা পঢ়োঁতে সদায় কবিজনে কোনটো বিষয় বা কোনটো কথাৰ ওপৰত তেওঁ ক'ব বিচাৰিছে আৰু সেই কথাৰ যিটো আনুষাংগিক পৰিস্থিতি, কোনটো পৰিস্থিতিত তেওঁ আছে, সেইটো মনত তুমি কল্পনা কৰি ল'ব লাগিব, মনত ইমাজিন কৰি ল'ব লাগিব, তেতিয়া তুমি কবিতাটো বেছি ভালকৈ বুজি পাবা। কবিতাটোৰ নাম বনকুৱৰী। চ' এই কথাটো কি হৈছে, তেওঁ যেতিয়া এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত, এখন অৰণ্যৰ মাজত বা এটা সেনেকুৱা এটা পৰিৱেশৰ মাজত তেওঁ সোমাই আছে আৰু তেতিয়া তেওঁ যি উপলব্ধি কৰিছে সেই কথাখিনি লিখিছে। আৰু সময়টো কোনটো, দুপৰীয়া সময়। আমি মূল ভাৱত ডিটেইলছত যাম, গতিকে এই কোনটো সময়, দুপৰীয়া সময়। দুপৰীয়া সময়ত এখন মানে তোমাৰ গহীন অৰণ্য বুলি ক'ব নোৱাৰা, তুমি এখন অৰণ্য তুমি কল্পনা কৰা যিখনত তুমি বিভিন্ন চৰাই চিৰিকটিৰ মাত শুনি আছা আৰু বেলেগ বেলেগ কিছুমান শব্দ শুনা পাই আছা অৰণ্যৰ মাজত, তো তেতিয়া তেওঁ বনকুঁৱৰী, তেনেকৈ আমি নদীৰ এখন পানীৰ এখন আমি জলকুঁৱৰী বুলি কওঁ, তেনেকৈ অৰণ্যৰ মাজত বনকুঁৱৰী থাকে। চ' বনকুঁৱৰীৰ প্ৰতি তেওঁ মনৰ যিটো প্ৰেম ভাৱ, সেই কথাখিনি তেওঁ কীভাৱে প্ৰকাশ কৰিছে সেই কথাখিনি আমি এতিয়া পঢ়িম। কি ক'লে যে, নিজম দুপৰীয়া সুখুৰিটি মাৰি মাৰিলে মাতিলে নো কোনে কাক, বিজন বনত কোন ক'ত আছা শালিছে গছৰ আগ। সেই তোমাৰ এটা দুপৰীয়া সময়খিনিত এটা কিছুমান শব্দ শুনা যায়, সেই শব্দখিনি তেওঁক এটা সুখুৰি বুলি কল্পনা কৰিছে আৰু সেই শব্দখিনিয়ে তেওঁক মাতিছে যে গছৰ আগবোৰ শালিছে, সেই কথাখিনি তেওঁ নিজে কল্পনা কৰিছে। গহীন গছত বতাহৰ ছাতি, পাত কপে থৰ থৰ, হাবিৰ মাজৰ পৰা কোনে কোনোবা মাতি উঠে মৰ মৰ। মানে গহীন গছৰ যি বতাহৰ এটা তেওঁ মানে নিজৰ দেহত অনুভৱ কৰিছে, গছৰ পাতখিনি থৰ থৰকৈ কঁপিছে আৰু সেই সময়ৰ মাজত হাবিৰ মাজৰ পৰা তেওঁ কোনোবাই এটা শব্দৰ অনুভৱ শুনা পাইছে। তেওঁ নিচুক লতিকা গছক খাবতি, প্ৰতি অংগে চুমাচুমি, পাতৰ আঁৰত থাকি কপৌটিয়ে কিবা কৰে জুমাজুমি। তেওঁ কি কল্পনা কৰিছে, লতিকা মানে গছৰ আগৰ সেই সৰু পাতখিনি, সেই পাতখিনি ইটো সিটো মিলা মিছা কৰিছে, সেইটোক তেওঁ প্ৰতি অংগে অংগে চুমাচুমি কৰা বুলি তেওঁ কথাখিনি লিখিছে। আৰু সেই যে অনুভৱটো, সেই অনুভৱটো কি, দূৰৰ পৰা কপৌ চৰাই সেইটো জুমাজুমিকে তেওঁ চাই আছে, সেই কথাষাৰ কৈছে। মনৰ গীত জুৰিলে লাজুকি, মাত ফুটেই বা নাই, বিৰিষে হাঁহিছে শালিছে জালিছে নৈ মুখলৈ চাই। তেওঁ কি কল্পনা কৰিছে, সেই সময়ত ওচৰত এখন নৈও আছে, তেওঁ কল্পনাৰ মাজত সেই কথাখিনিও আহিছে যে মৰমৰ গীত জুৰিলে লাজুকি, মাত ফুটেই বা নাই, মানে যিটো মৰম আৰু চেনেহৰ যিটো তেওঁলোকৰ গান, সেই গানখিনি তেওঁলোকৰ সেই গছৰ লতিকাখিনিৰ পৰা যিটো গান ওলাব পৰা, গছৰ শব্দখিনিৰ পৰা যিটো গান ওলাব, সেইটো তেওঁ খুব মাত ফুটেই বা নাই, মানে একদম আৰম্ভণি হৈ আছে। বিৰিখে হাঁহিছে গছলতাখিনিয়ে, হাঁহিছে হালিছে জালিছে নৈ মুখলৈ চায়, মানে নদীখনলৈ চায়। কিবা কথা কৈয়ে নৈয়ে কুলু কুলু ইটোৱে ধেমালি যিহে, কোনে চাই নিতৌ বনৰ ধেমালি, মাতিলেনো সিটি কিহে। গতিকে নৈ যিটো কুলু কুলু শব্দ, সেই শব্দটোৰ লগত তেওঁ আকৌ তেওঁলোকৰ মাজত এটা তেওঁ সংমিশ্ৰণ ঘটাইছে। গছৰ আগত মইনা পখিটি, মাটিহি নিচুক হ'ল, শুনো শুনো শুনিবলৈ বাট চাওঁ, মনত মনৰ হেঁপাহতে ৰ'ল। যিটো মইনা চৰাই বুলি আমি কওঁ, তাত গছৰ পাতৰ আগত সেই মইনা পখিটি আছিলে, সেইটো তোমাৰ মানে এটা সময়ত মাত মাতিছিলে, কিন্তু বৰ্তমান সেই তাৰ মাতটো নাইকিয়া হৈ গ'ল, গতিকে আমি শুনিবলৈ মনেৰে তেওঁ আশাৰে বাট চাই আছে। সিজুপি বকুল এই এৰাবাৰী, কোন কাহানী বা গ'ল, চিন এই ভেটি তামোল লেটুকু লেটেকু, বহুত দিন হ'ল বহু দিনৰ হ'ল। মানে সেই যিখন বাৰী বা অৰণ্যৰ মাজত আছে তেওঁ, ইজুপি বকুল, সেই বকুল গছ আছিলে, এই এৰাবাৰী কোন কাহানী বা গ'ল, এখন এৰাবাৰী হৈ গ'ল, চিন এই ভেটি তামোল লেটেকু, সেই ভেটিতে তেওঁ তামোল গছ আছিলে, লেটেকু গছ আছিলে বহু দিনৰ পৰা, গতিকে সেইখিনি তেওঁ কল্পনাৰ মাজত আনিছে। বাঁহৰ ছায়াত গজালি গজিছে, কোননো ইয়াতে ফুৰে, জোৰ জোৰ কৰি বতাহ কলিছে বাঁহৰ মাজেৰে ঘূৰে। গতিকে বাঁহৰ যোনটো ছাঁ আছে তাত গজালি গজিছে, বাঁহৰ ছাঁখিনিৰ মাজত, বাঁহ গছৰ যিটো ছাঁ হয় সেইটো অতি সুন্দৰ হয়, তোমালোকে চাবা। জোৰ জোৰ কৰি বতাহ পলিছে বাঁহৰ মাজেৰে ঘূৰে, যিজাক বতাহ আহিছে সেই বতাহজাকে বাঁহ গছখিনিৰ মাজতে তেওঁলোকে বতাহখিনি ঘূৰি আছে, সেই কথাখিনিতো ইমাজিনেশ্যন, গোটেই পৰিৱেশটো তোমালোকে ইমাজিন কৰা।
পাতে পাতে কিবা ফুচফুচাইছে মাৰিছে মিচিকি হাঁহি কলা ঘুমতীয়া সুখৰ এলা বতাহে সুৰসুৰাইহি গছৰ পাতখিনিয়েই নিজৰ মাজত নিজে কথা পাতিছে ফুচফুচকৈ তেওঁলোকৰ মাজত এটা হাঁহিৰ পৰিৱেশৰ সৃষ্টি হৈছে কলা ঘুমতীয়া সুখৰ এলা মানে সুখৰ যিটো এলাহ থাকে ভাগৰুৱা এটা পৰিৱেশ কিন্তু সুখৰ সেই সুখৰ এলাহৰ মাজত বতাহে সুৰসুৰাই বতাহৰ এটা সুৰসুৰণি শব্দ আহিছে গাতেকা লগাই কপৌ দুটিয়ে মুখতে মুখ দি আছে অকণি বুকুত সিটিক সোমাই সিটিয়ে মৰম যাছে মানে কি দুটা কপৌ চৰাই দেখা পাইছে তেওঁ দুটা কপৌ চৰাই ইটোৱে সিটোৰ ওচৰা ওচৰিকৈ আছে গতিকে ইটো সিটোৰ মাজত যিটো মৰমৰ আদান প্ৰদান এই কবিতাটো সম্পূৰ্ণ ৰোমান্টিক কবিতা আৰু গতিকে যিটো ৰোমান্টিচিজিম হয় সেই কথা সম্পূৰ্ণ ইয়াত সোমাই আছে এতিয়া তোমালোকে যদি লিটাৰেচাৰ বা অসমীয়াত বা ইংলিছতেই হওক যদি তোমালোকে হায়াৰ ষ্টাডি কৰা তেতিয়া এই ৰোমান্টিচিজিমৰ কনচেপ্টখিনি আৰু পঢ়িব পাবা অকণি ছোৱালী যখিনী কন্যা এফেৰি ফুলৰ পাহি জানৰ কাষত পানী খুৱাইছেহি হৰিণা পোৱালি লাহি মানে তেওঁ কি কৰিছে সেই সময়ত কোনোবা এগৰাকী অকণমানি ছোৱালী যিজনী তুমি তেওঁক যখিনী কন্যা বুলি কৈছে এফাৰি ফুলৰ পাহি মানে ফুলৰ পাহিৰ নিচিনা বুলি কৈছে আৰু নদীখনৰ যিটো জান আছিলে জানৰ কাষত হৰিণা পোৱালিবোৰে আহি তেওঁলোকে পানী খাইছেহি সেইটো তেওঁ তাত ইমাজিন কৰিছে চমকি চাই ৰয় থাকে থৰে কুমাৰী মুখলৈ চাই কিনো চাইছ বুলি ছোৱালীয়ে গালতে হাঁহি চৰায় এতিয়া কি কৈছে চমকি চাই ৰৈ থৰে মানে হৰিণা পোৱালিখিনিৰ মাজৰ ইটো সিটোৰ মাজৰ যিটো ইটোৱে সিটোলৈ চাইছে বা কবিয়ে নিজে হৰিণা পোৱালিখিনিৰ সেই পানী খোৱাৰ দৃশ্যটো উপলব্ধি কৰিছে কিনো চাইছ বুলি মানে সেই তেওঁ হাঁহি হৰিণা পোৱালি বা চৰাইখিনিৰ মাজত তেওঁ এটা এজনী ছোৱালী কল্পনা কৰিছে যিটো তেওঁ বনকুৱৰী বুলি এতিয়া কৈছে দুখোজতে লৰি পালেগৈ ঘূৰি যখিনী কুমাৰী মাছ আহঁতৰ তলতে নাচিছে দুজনী পিন্ধি বলফোনৰ সাজ তাৰমানে কি তেওঁ সেই পৰিৱেশৰ মাজত বনকুৱৰীক তেওঁ আনিছে প্ৰথমতে হৰিণা চৰাই হৰিণা পোৱালিখিনি দেখা পাইছে হৰিণা পোৱালিখিনি পানী খাব গৈছে গছৰ পাতত ইটোৱে সিটো পাতৰ লগত গছৰ পাতৰ মাজৰ যিটো আলিংগন সেই আলিংগনটো কপৌ চৰাইৰ মাজৰ যিটো আলিংগন বা তেওঁলোকৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটোৰ পৰা তেওঁ বনকুৱৰীটো তাত তেওঁ এটা নিজৰ ইমাজিনেশ্যন কেৰেক্টাৰ ভৰাইছে আৰু সেই বনকুৱৰীৰ বিষয়ে তেওঁ কথাখিনি লিখিছে গতিকে এইটো হৈছে তেখেতৰ ৰোমান্টিক কবিতা আমি এতিয়া মূলভাৱটো অলপমান চাওঁ যিহেতু মই কথাখিনি কৈছোঁ মূলভাৱটো তোমালোকে চাবা বুজি পাবা যে বনকুৱৰী কবিতাটোত কবিয়ে প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰ মাজত উমলি পৰা বনকুৱৰী ৰূপ আৰু ধেমালি কৰি ৰূপ আৰু ধেমালি দেখি এক অনিৰ্বাচনীয় আনন্দৰ সন্ধান পাইছে মানে বনকুৱৰী ৰূপ আৰু ধেমালি তেওঁ তাত দেখা পাইছে এক গহীন নিজান দুপৰ বেলা কোনোবা যেন সুখুৰি মাৰি কাৰোবাক আমন্ত্ৰণ জনাইছে গহীন নিজান দুপৰ বেলা কথাটো কৈছোঁ আৰম্ভণিতে কোনোবাই কাৰোবাক আমন্ত্ৰণ জনাইছে বতাহৰ বাঁহ লাগি গছৰ আগবোৰে শালি জালি নাচিছে বতাহৰ যেতিয়া বাঁহ লাগিছে গছৰ আগবোৰ লৰিছে পাতবোৰ থৰ থৰকৈ কঁপিছে শুকান পাতৰ মৰমৰ ধ্বনি উঠিছে পাতবোৰৰ যিটো শুকান পাতৰ এটা শব্দ ওলায় তাক শব্দ তেওঁ শুনা পাইছে লতাবোৰে ইটোৱে সিটোক সাৱটি আছে আৰু পাতৰ আঁৰত কপৌ জুতিয়ে জুমাজুমিকৈ চাবলৈ ধৰিছে মানে লতাখিনিও নিজৰ মানে ইটোৱে ইটো আলিংগন কৰি আছে পাতৰ পৰা কপৌ দুটাইও জুমাজুমিকৈ লাজুক চাউনি দিছে আৰু ছাইডেৰে যি যিখন কুলকুলকৈ নদী বৈ গৈছে নদীখনলৈ চাই বিৰিখে হালিছে জালিছে গতিকে নদীখনলৈ চাইও যিখিনি গছ গছনিখিনিও তেওঁলোকে গছ গছনিখিনিও মানে মানে হালি জালি কৰিছে তাৰ মাজতে আকৌ বকুল এজোপা তামোল লেটেকুৰে ভেটি এটাই এৰাবাৰী এখনৰ চিন দাঙি ধৰিছে সেই পৰিৱেশৰ মাজত বকুল তামোল লেটেকুৰ এখন এৰাবাৰী দেখাইছে তাত বাঁহৰ মাজত যেন কোনোবা ঘূৰি ফুৰিছে সেই বাঁহখিনিৰ মাজত এৰাবাৰীখনৰ মাজত কোনোবা যেন ঘূৰি ফুৰিছে পাতে পাতে ফুচফুচাই কিবা কথা পাতিছে গাতে গা লগাই কপৌ দুটিয়ে মনৰ মৰম যাচিছে সেই পৰিৱেশত তেওঁ সেই ৰোমান্টিক কথাখিনি কৈছে যখিনী কন্যা যেন কণমানি ছোৱালী এটাই হৰিণী পোৱালি এটা আনি জানৰ পাৰত পানী খুৱাইছে এজনী সৰু ছোৱালী কণমানি ছোৱালী যিটো তেওঁক যখিনী কন্যা বুলি কৈছে ছোৱালীজনী এটা হৰিণা পোৱালি আনি জানৰ পাৰত পানী খুৱাইছে আৰু তেওঁ সেই যখিনী কন্যাকে তেওঁ বন কৰি বুলি তেওঁ কৈছে এপাকত আকৌ আন দুজনীৰ সৈতে মুকলি চুলিৰে টুক টুককৈ চাপৰি বজাই নাম ধৰিছে তাৰপিছত আকৌ বাকী দুজনীৰ লগত সেই অকণমানি ছোৱালীজনীয়ে মুকলি চুলি মেলি চাপৰি বজাই তেওঁলোকে গান গাইছে ফুল ছিঙিছে কপৌ খাবতি ধৰি চুমা যাচিছে সোপাত বনৰ পখিলা গুজিছে মানে সম্পূৰ্ণ এটা ৰোমান্টিক পৰিৱেশৰ সৃষ্টি হৈছে মুকুতাৰ মণিৰ শিৰত জিলিকা তাই সৌন্দৰ্যময় কুঁৱৰী যদিও কবিয়ে যখিনী কন্যা বুলি কৈছে কিন্তু মুকুতাৰ মণিৰে তাই শিৰত জিলিকি আছে আৰু তাই অতি সৌন্দৰ্যময় কুঁৱৰী হয় লগত জল নদীৰ নিয়ৰি মানে লগতে তেওঁ জল দেৱতাৰ যিটো জলকুঁৱৰী আৰু বনকুঁৱৰী মই কথাটো কৈছোঁ আগতেই গতিকে জল দেৱতাৰ নিয়ৰিও তেওঁ লগত পাইছে বতাহে মৰমৰ ভিক্ষাৰী হৈ প্ৰাণৰ অমিয়া মাধুৰী বিচৰা দুয়ো প্ৰকৃতি
কুঁৱৰীয়ে বতাহত মিচিকি হাঁহিৰে আনন্দিত কৰিছে। গতিকে বতাহৰ মাজত মৰম ভিক্ষা বিচাৰি দুগৰাকী মানে প্ৰকৃতি কুঁৱৰীয়ে মিচিকি মিচিকি হাঁহিৰ আনন্দ লৈছে। আনন্দৰ ঢৌৱে সমগ্ৰ পানীৰ প্ৰাণ শিহৰিত কৰি তুলিছে। যিটো আনন্দ পাইছে সকলোতে গোটেই সমগ্ৰ পানীৰ প্ৰাণটো মনটো এটা আমাৰ মানৱ সমাজৰ মনটো শিহৰিত কৰি তুলিছে। কবিতাটোত প্ৰকৃতিৰ অপূৰ্ব সৌন্দৰ্য অনুভৱে কেনেকৈ প্ৰাণী জগতক অপাৰ্থিৱ অনিৰ্বাচনীয় আনন্দ দিব পাৰে কবিয়ে তাকেই প্ৰকাশ কৰিব বিচাৰিছে। কবিয়ে সেইটো বস্তু বিচাৰিছে যিটো অপাৰ্থিৱ আৰু অনিৰ্বাচনীয়। পাৰ্থিৱ মানে যিটো আমি সম্পদ আমাৰ লগত আছে, আমাৰ লগত থকাখিনি পাৰ্থিৱ সম্পদ, আমাৰ ঘৰ দুৱাৰ সেইখিনি পাৰ্থিৱ সম্পদ, কিন্তু যিটো অপাৰ্থিৱ সম্পদ সেইটো হৈছে যিটো আমি ইমাজিন কৰোঁ বা যিটো আমি অনুভৱ কৰোঁ। অনিৰ্বাচনীয় যিটো আমি কেতিয়াও নিৰ্বাচন কৰিব নোৱাৰোঁ, আমি ছিলেক্ট কৰি এইটো লৈ আহিব নোৱাৰোঁ, সেনেকুৱা কিছুমান আনন্দ মানুহক দিছে, তাকেই প্ৰকাশ কৰিব বিচাৰিছে। চাক্ষুক দৃষ্টিৰে প্ৰত্যক্ষ কৰা প্ৰকৃতি জগতখনৰ মাজত যে আন এক অপাৰ্থিৱ সত্তা লুকাই আছে কবিয়ে তাকেই সন্ধান দিব বিচাৰিছে। কবি এইটো কথা ক'ব বিচাৰিছে যে আমি চকুৰে যিখন পৃথিৱী দেখা পাওঁ সেই পৃথিৱীখনৰ বাহিৰেও এটা অপাৰ্থিৱ সত্তা, এটা অপাৰ্থিৱ মৰম চেনে, অপাৰ্থিৱ কিছুমান অনুভৱ প্ৰকৃতিৰ মাজত লুকাই আছে। কবি সেই কথাখিনি আমাক এই কবিতাটোৰ জৰিয়তে প্ৰকাশ কৰিব বিচাৰিছে। গতিকে এইখিনিয়ে কথা, আমি পৰৱৰ্তী পৰ্যায়ত যিখিনি কুৱেশ্যন এনচাৰ চাম আৰু কবিৰ পৰিচয়ৰ বিষয়ে অলপমান প্ৰশংসা কৰিম। থেংক ইউ।